Hello guys, মই নবজ্যোতি শইকীয়া আপোনালোকক আমাৰ ইউটিউব চেনেল নাবানি আছামিজলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোক এনেকুৱা প্ৰব্লেমত পৰিছে নেকি যে আপুনি ইংলিছ ক'ব বিচাৰে কিন্তু আপোনাৰ ইংলিছ ক'ব পৰা যি সম্যক জ্ঞান আপোনাৰ ওচৰত নাই বা আপুনি ইংলিছ ক'ব ভয় খাইছে। কোনোবা এজনে যদি আপোনাৰ ইংলিছত কিবা প্ৰশ্ন সোধে আপুনি তাৰ ৰিপ্লাই দিব পৰা নাই ইংলিছত, বা আপুনি যদি কেতিয়াবা ফেচবুক বা হোৱাটছআপত আপুনি ইংলিছত কাৰোবাক মেছেজ দিম বুলি ভাবিছে বা কিবা কমেণ্ট শ্বেয়াৰ কৰিম বুলি ভাবিছে, কিন্তু আপুনি যেতিয়া লিখিব লৈছে আপুনি তেতিয়া ৰখি গৈছে। কাৰণ এইটো আমাৰ যিসকল আমি আছামিজ মিডিয়ামৰ পৰা বিলং কৰোঁ মেক্সিমাম ষ্টুডেণ্টৰ এইটো প্ৰব্লেম হয়। মোৰ নিজৰ ক্ষেত্ৰতো হৈছিল। চ' আপোনালোকৰ এই প্ৰব্লেমটোক আপোনালোকে কেনেকৈ দৰে অভাৰকাম কৰিব তাৰ কাৰণে সলিউশ্যন বিচাৰি মই আপোনালোকৰ মাজত আজি মই যি শিকিছোঁ মোৰ ফালৰ পৰা আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। চ' যদি আপোনালোকে ভাল পায় ভিডিঅ'টো লাইক কৰিব, যাতে মই ভৱিষ্যতৰ দিনত আৰু ভিডিঅ' বনাবৰ কাৰণে অনুপ্ৰাণিত হওঁ। আপোনালোকে মোক মটিভেট কৰে যে মই আৰু ভিডিঅ' বনাব পাৰোঁ। চ' গাইজ, আপোনালোকে যদি ইংলিছ এটা সাংঘাতিক প্ৰব্লেম বুলি ভাবিছে তেন্তে আপুনি এটা সাংঘাতিক ভুল কথা ভাবিছে। কাৰণ ইংলিছ এনেকুৱাতো নহয় যে আপুনি কেতিয়াও আপুনি ইংলিছ পঢ়াই নাই, আপুনি ইংলিছ পঢ়িছে। বা আপুনি এটা কথা কেতিয়াবা ভাবে নেকি, আপুনি অসমীয়া কয় কিন্তু আপুনি যেতিয়া অসমীয়া কৈছিল তাৰ আগত আপুনি কি অসমীয়া যেতিয়া আপোনাক অসমীয়া আপুনি ক'ব শিকিছিল তাৰ আগত আপুনি ক খ গ ঘ জানিছিল নে? নাজানিছিল। আমি যেতিয়া সৰু অৱস্থাত থাকোঁ আমি কোনেও নাজানো, কিন্তু আমি মাতৃভাষাটো শিকিছিলোঁ। কিহৰ কাৰণে শিকিছিলোঁ? আমি শুনি শিকিছিলোঁ। চ' আপোনালোকে ইংলিছৰো যি আপোনালোকে প্ৰব্লেম ভাবিছে সেই আপোনালোকে যদি একে ফালৰ পৰা চাই ইংলিছৰো আপোনালোকে প্ৰথমতে শুনা ষ্টাৰ্ট কৰক। যিকোনো চাওক, মুভি চাওক বা কিবা ভিডিঅ' চাওক, নহ'লে ৰাজ্যসভা টিভি বা কোনোবা এনেকৈ ইংলিছ চেনেলৰ নিউজ চাওক, যাতে আপুনি ব'ৰ নহয়। আৰু দ্বিতীয় কথাটো, আমি ইংলিছত আমি ইংলিছত ইমান পাছ পৰি থাকোঁ বা আমি ইংলিছ শিকিবগৈ নোৱাৰোঁ। কাৰণ আমি ইংলিছ শিকিব যাওঁ, ইংলিছৰ যেনেকৈ আপুনি যিমান টান আছে যি চব শিকিব যাওঁ, তাৰপিছত আমি ইংলিছ ক'ব যাওঁ। মোৰ ফালৰ পৰা আপুনি প্ৰথম বেছিক যেনেকৈ পাষ্ট টেন্স, প্ৰেজেণ্ট টেন্স, ফিউচাৰ টেন্স আমি চবেই জানোৱেই। পাষ্ট টেন্সত যেনেকৈ গ' ৱেন গান আপোনালোকে জানেই। চ' লগাই দিয়ক, প্ৰেজেণ্ট টেন্সত কওঁতে গ' কওক, পাষ্ট টেন্সত ক'ব হ'লে ৱেন কওক। চ' এনেকৈয়ে ক'ব। বা আপুনি যদি ফিউচাৰ টেন্সত ক'ব কয় উইল লগাই দিয়ক। আপুনি ষ্টাৰ্ট কৰক। আৰু আপুনি ষ্টাৰ্ট কেনেকৈ কৰিব তাৰ কাৰণে কি হ'ল, আপুনি প্ৰথমতে বেলেগ একোৱেই চাব নালাগে। আপুনি কেৱল টেন্স চাওক, টেন্সকেইটা চাওক। টেন্সৰ আপোনাক মই এইটোও কোৱা নাই যে আপুনি টেন্সৰ গোটেই টোটেল আমাৰ 12টা এটা প্ৰেজেণ্ট টেন্সৰ 4টা পাৰ্ট আছে, আপুনি সেই 4টা পাৰ্টো প্ৰথমতে চাব নালাগে। আপুনি ষ্টাৰ্ট কৰিব হ'লে আপুনি প্ৰথম মেইন বেছিক্সটোৱে চাওক। আপুনি পাষ্ট টেন্সত ৱাজ ৱেৰ জাষ্ট সিমানটোৱে আপুনি ক'ব পাৰিছেনে আপুনি ষ্টাৰ্ট কৰক। বা আপুনি এতিয়া আমাৰ প্ৰব্লেম আহে যে আমি ইংলিছটো ক'বলৈও এটা ক্ষেত্ৰত প্ৰব্লেম, আপুনি এতিয়া ক'ব কাক সেইটো এটা প্ৰব্লেম। চ' আপুনি তাৰ কাৰণে এটা কাম কৰিব পাৰে। আপুনি যিদিনাখন ঘৰত থাকে, ছাপ'জ আপোনাৰ ৰুমটোতো আপুনি প্ৰায় অকলেই থাকে, তো আপুনি কি কৰিব পাৰে, আপোনাৰতো ৰুমত ভগা আইনাখন বা সৰু আইনাখন হ'লেওতো মানুহৰ থাকেই। কাৰণ মোৰ নিজৰেই আছে, কাৰণ মুখখনটো চবৰে চাব মন যায়। বা আপোনাৰ ফোনটো আছে, যদি আপোনাৰ আইনা এখনৰ যদি অভাৱ হৈছে তেন্তে আপোনাৰ ফোনটো আছে। তো আপুনি কি কৰিব পাৰে, আপুনি ফোনটো সন্মুখলৈ আপুনি অলপ কৈ চাব পাৰে। কাৰণ এনেকুৱা হৈ যাব পাৰে আপুনি বাহিৰত কাৰোবাক আগত ক'ব বিচাৰিছে, কিন্তু তেওঁ আপোনাক হাঁহি দিলে, আপুনি ডিম'টিভেটেড হৈ গ'ল, আপুনি ইংলিছ কোৱাই বন্ধ কৰিলে। চ' কি হ'ব আপোনাৰ ক্ষেত্ৰত, বিফ'ৰ ষ্টাৰ্টিং আপুনি বন্ধই কৰিব। চ' আপুনি সেইটো কাৰণে প্ৰথম ফোনত নিজেই আৰু চাওক পাছত ভিডিঅ'টো, আপুনি নিজেও হাঁহি উঠিব। আপুনি যেতিয়া ভিডিঅ'টো চাব আপোনাৰ নিজৰো হাঁহি উঠিব মই কি ক'লোঁ, কিন্তু আপুনি কোৱা ষ্টাৰ্টটো কৰিলে ন। সৰু ল'ৰা এটাক প্ৰথম আপুনি যেতিয়া শিকায়, মা দেউতা ক'ব শিকায়, প্ৰথম মা কয়, লাহে লাহে আপোনালোকে যেতিয়া শিকায় সি তেতিয়াই কয়। আপুনি এটা কথা মন কৰক, আপোনাৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী আছিলে, আপুনি যদি সন্মুখত দেখিছে কাৰোবাক সৰু বা ডাঙৰ হোৱা, আমি যেতিয়া সি প্ৰথম ষ্টাৰ্ট কৰে কথা ক'বলৈ, আমি সাংঘাতিক হাঁহোঁ তাৰ ওপৰত, কাৰণ তাৰ কথাবোৰ শুনি ভাল লাগে। চ' আপোনাৰো কি হ'ব, ইংলিছৰ ক্ষেত্ৰত আপোনাৰো একেটাই হ'ব। আপুনি ষ্টাৰ্ট কৰিব। আৰু আপুনি এই ক্ষেত্ৰত আপোনাৰ কাৰণে আৰু এটা এডভান্টেজেছ আছে। কাৰণ কিহৰ কাৰণে জানেনে, আপুনি এতিয়া আপুনি অলপ হ'লেতো ABCD হ'লেতো পঢ়িলে ন আপুনি। তো ইমান চাওক, আমি অসমীয়া শিকিছিলোঁ উইদাউট ক খ গ ঘ। ক খ গ ঘ আমি পাছত শিকিছোঁ, স্কুলত যোৱাৰ পাছত, কিন্তু আমি ইংলিছ তাৰ আগতে শিকিছোঁ। ক'বলৈ আমি তাৰ আগতে শিকিছোঁ। চ' আপুনি অসমীয়াৰ দৰে ইংলিছতো ষ্টাৰ্ট কৰক। এতিয়া আপোনাৰ মনত কেতিয়াবা আপুনি ভাবেনে, জাপানীজ এজনে জাপানীজ লেংগুৱেজ কয়, আছামিজ লেংগুৱেজ কয়, কিন্তু জাপানীজ এজন আছামিজত আহিলে সিওতো এমাহ দুমাহ সিও ইংলিছ ক'ব পাৰে। যেনেকৈ আপুনি চাব পাৰে বহু মানুহে বহিৰাজ্যৰ পৰা গৈও আমাৰ অসমলৈ যোৱা দেখে, কিন্তু এমাহৰ ভিতৰতে অসমীয়া কোৱা ষ্টাৰ্ট কৰে। আপুনি এতিয়া আপোনাৰ ক্ষেত্ৰত ভাবকচোন, আপুনি যদি কাইলৈ চাইনাত যায়, চাইনাৰ ভাষা ক'বলৈ আপোনাৰ প্ৰব্লেম হ'ব নহয়? এমাহৰ পিছত আপুনি কমফৰ্টেবল হৈ যাব।
বা আপুনি যদি বেলেগ বেলেগ য'ৰ ষ্টেটত যদি কাণ্ট্ৰিত যায় আপুনিওতো কমফৰ্টেবল হ'ব কাৰণ আপুনি তাত ছাৰ্ভাইভ কৰিবৰ কাৰণে আপোনাৰ ছাৰ্ভাইভেলৰ কাৰণে আপোনাৰ সেই লেংগুৱেজটো আপোনাৰ নেচেচেৰী হৈ যাব চ' আপুনি ক'ব লগা হৈ যাব চ' আমাৰ সেই একে ক্ষেত্ৰত আমি ইংলিছৰ আমি যি দুৰ্বলতা আমি বহুতে ভাবোঁ আমি কোচিং জইন কৰিম স্পকেন ইংলিছ আমি স্পকেন ইংলিছ ক্লাছ কৰিলে আমি ইংলিছ ক'ব পাৰিম মই আপোনাক এইটো এটা সম্পূৰ্ণ শুদ্ধ ধাৰণা বুলিও নকওঁ বা সম্পূৰ্ণ ভুল ধাৰণা বুলিও নকওঁ কাৰণ আপুনি যদি আপোনাৰ ইংলিছত টেন্স আপুনি ভাবিছে যে মই ইংলিছ ব্ৰডলি জানিব বিচাৰোঁ তেন্তে আপুনি কোচিং যাব পাৰে কিন্তু আপুনি যদি ইংলিছ অকল কম বুলি ভাবিছে আপুনি নিজেই ক'ব লাগিব আপোনাক কোনোবা টিচাৰে জাষ্ট এটা বেছিক্স আণ্ডাৰষ্টেণ্ডিং দি দিব পাৰে সেইটো কাৰণে আপুনি যাব পাৰে কিন্তু আপুনি যদি ইংলিছ ফ্লুৱেণ্টলি আপুনি ক'ম বুলি ভাবিছে তেতিয়াহ'লে আপুনি ইউ শ্বুড ষ্টাৰ্ট স্পিক ইন ইংলিছ চ' আপুনি কি ক'ব প্ৰথমতে কি ক'ব আপোনালোকে যেতিয়া মই কৈছোঁ আপোনালোকে যেতিয়া আইনাৰ সন্মুখত বা ফোনৰ সন্মুখত আপোনালোকে প্ৰথমতে ক'ব নৰ্মেল আই এম নৱজ্যোতি শইকীয়া ছাপ'জ এনেদৰে আপোনালোকে ইংলিছ কওক যিমানটো আপোনাৰ মনত আহে যদি আপোনাৰ ভুল হৈছে তাত একো লাজ পাবলগীয়া কথা নহয় আপুনি সেইটো কথা মনত ৰাখিব যেতিয়া আপুনি অসমীয়া ক'ব শিকিছিলে আপোনাৰ যেতিয়া মুখত মাত ফুটিছিলে তেতিয়া আপুনি আপোনাৰ সেই লেংগুৱেজ আপোনাৰ তেনেকুৱাই আছিলে এতিয়া আপুনি ইংলিছৰ ক্ষেত্ৰত যেনেকুৱা আছিলে আৰু এটা আপোনালোকে কথা চাব এতিয়া আমি লাজ পাওঁ যেতিয়া আমি লাজ পাওঁতে এনেকুৱা হ'ব নালাগে যে আপুনি লাজ পাই পিনি ঘৰৰ ভিতৰত সোমাই গ'ল আপুনি জীৱনত সেইটো কাম আৰু কেতিয়াও নকৰে লাজ পাই পিনি যদি আপুনি সেইটো কৰিছে আপুনি সাংঘাতিক ভুল কাম কৰিছে আপুনি যদি লাজ পাইছে আপুনি ক'বলৈ ষ্টাৰ্ট কৰক যাৰ আগত আপুনি লাজ পালে কাইলৈ সেইজনৰ আগত আপুনি নিজকে দেখুৱাওক যে আপুনি ইংলিছ ক'ব পৰা হ'ল সেইটো আপোনাৰ ষ্টাৰ্টিং পইণ্ট আছিল এতিয়া আপুনি ধুনীয়াকৈ শিকিলে তেওঁ সেইটো কাৰণে আপোনাক হাঁহিব পাৰিছিলে যাতে যে আপুনি ষ্টাৰ্টিং পইণ্টত আছিলে তেতিয়া আৰু ছেকেণ্ড কথা ইংলিছ আমি ৱৰ্ড কৰিব পাৰোঁ ক'বলৈ চাওক ইংলিছ ৱৰ্ড আপুনি ডিক্সনেৰীৰ পৰা যদি ইংলিছৰ পৰা অসমীয়াত পঢ়িবলৈ যায় গোটেই ডিক্সনেৰীখন যদি মেলে ডেইলি আপুনি 5টাকেও যদি পঢ়ে ন আপোনাৰ ওচৰত কিমান ৱৰ্ডছ হ'ব কিন্তু আপুনি একেদিনাই গোটেই ডিক্সনেৰীখন মিলি গোটেই ৱৰ্ডছখিনি চাব নাযাব আৰু মোৰ ফালৰ পৰা মই এটা কথা কওঁ যে আপুনি ডিক্সনেৰী চাবই নালাগে আপুনি কি কৰিব যিদিনাখন আপুনি কিবা এটা ক'ব মন যায় ছাপ'জ আপুনি অসমীয়া পৰা ইংলিছৰ কিবা ৱৰ্ড এটা আপোনাৰ ওচৰত জানিব মন গৈছে চ' আমাৰ ওচৰত এনেকুৱা অসমী বা ABD আছামিজ লুকা ফাকু এনেকৈ কিছুমান আজিকালি এপ ওলাইছে আপুনি তাতে ৱৰ্ডটো চাই ল'ব পাৰে সেই ৱৰ্ডটো একজেক্টলি ইংলিছত কি কয় কাৰণ চাওক আপুনি ডিক্সনেৰীখন মেলাৰ কথা যদি ভাবে এইটো এটা সাংঘাতিক প্ৰব্লেম হয় কিহৰ কাৰণে আপুনি ডেইলি ডিক্সনেৰী মিলি এটা ৱৰ্ড চাব আপুনি ছাপ'জ আজি কিবা এটা দেখিলে যে এই ৱৰ্ডটো মই অসমীয়া ইংলিছত জানিব মন গৈছে বা এই লাইনটো মই ইংলিছত ক'ব মন গৈছে আৰু এটা কথা কওঁ আপোনাক আপুনি যদি একজেক্ট অসমীয়াৰ পৰা ইংলিছত ট্ৰান্সলেট মাৰিব যায় তেতিয়া আপুনি প্ৰব্লেম পৰিব কাৰণ আৰু সেইটোত এনেকুৱা এটা প্ৰব্লেম হ'ব যে আপুনি ভাবিব মই শুদ্ধ ইংলিছতে পূৰা লিখিব লাগে আপুনি যেতিয়া মুখৰ পৰা কয় এটা কথা ভাবক আমি অসমীয়া শুদ্ধকৈ কওঁ নেকি অসমীয়া কওঁতেতো আমি ইংলিছ মিক্স কৰোঁ বা বহুত কিবা কিবি মিক্স কৰোঁ আমি পিয়'ৰ প্ৰপাৰ আছামিজ ক'ব নোৱাৰোঁ আমি চ' আপুনি ইংলিছো তেনেকুৱা কথা নাই এটা আমেৰিকাত জন্ম হোৱা মানুহেও সম্পূৰ্ণ কেতিয়াবা শুদ্ধ ইংলিছ ক'ব নোৱাৰিব পাৰে একো ডাঙৰ কথা নহয় আমি যেনেকৈ অসমীয়া শুদ্ধকৈ ক'ব নোৱাৰোঁ সম্পূৰ্ণ তেওঁৰ ক্ষেত্ৰতো তেনেকুৱা হ'ব পাৰে আপুনি ভাবকচোন আপুনি সকলো অসমীয়া ৱৰ্ড জানে নেকি নাজানে যিকেইটা আপোনাৰ ওচৰত দৰকাৰ হৈছে আজিকালি সেইকেইটা জানে এনেকুৱা অসমীয়া ৱৰ্ড আছে যোনকেইটা শুনিলে আমি চিনি নাপাম সেই ৱৰ্ডটো বা সেই ৱৰ্ডটো মিনিং গম নাপাম আপোনাক কোনোবাই কৈ দিলেহে আমি বুজাম তেনেদৰে ছেম ইংলিছৰ ক্ষেত্ৰতো আপুনি ইংলিছ বুলি এটা ভয় খাব নালাগে আপুনি আৰু এটা কাম কৰিব পাৰে যদি আপোনাৰ ওচৰত ৱৰ্ড লাগে আপুনি অলপকৈ কিবা বুকছ পঢ়া ষ্টাৰ্ট কৰিব য'ত বুকছ আপুনি কি বুকছ ষ্টাৰ্ট কৰিব এতিয়া আমাৰ প্ৰব্লেম হয় চাওক আপুনি সৰু ল'ৰা ছোৱালীয়ে ইংলিছ শিকিবৰ কাৰণে টুইংকল টিংকল লিটল ষ্টাৰ এনেদৰে এনেকৈ যি আছে পইণ্টছ আছে কিবা থিয়ৰী বুকছ আছে সৰু ল'ৰাই 5-6 ষ্টুডেণ্টে যোনবোৰ পঢ়ে বা আপুনি এইটোও কৰিব পাৰে ইংলিছ য'ত ষ্টাৰ্টিং হয় সেয়া বুক আনিও আপুনি ঘৰত চাব পাৰে একো ডাঙৰ লাজৰ কথা নহয় সিও শিকিছে আপুনিও শিকিছে কাৰণ চাওক আপুনি নহয় আমাৰ ইগ'ত আহি যায় কেতিয়াবা যে আমি সৰু ল'ৰা এতিয়া বুক চাম চাওক আপুনি যদি শিকিব বিচাৰে আপুনি চাবই লাগিব আৰু আপুনি যদি আপুনি ভাবে মই এতিয়া মই যথেষ্ট ইংলিছ জানো মই বহুত ভাল বুক আনো বহুত ভাল আমেৰিকান ৰাইটাৰ বা ভাল ইংলিছ যোনে ভাল ইংলিছ লিখে এনেকুৱা ৰাইটাৰ বুক আনি মই পঢ়োঁ দিছ ইজ এ ভেৰি বেড মিষ্টেক কিয় জানেনে আপুনি যেতিয়া আপুনি সেই বুককেইখন পঢ়ি যাব তাত টান ৱৰ্ডছ ইমান টান ৱৰ্ডছ আপোনাৰ দৰকাৰ নাই কোনো কাৰণতে দৰকাৰ নাই আৰু এতিয়া যদি আপুনি তেনেকুৱা ৱৰ্ডছ আপুনি চাব যায় তেতিয়া আপুনি ইংলিছ শিকাৰ ষ্টাৰ্ট কৰাৰ আগতে আপুনি সামৰিব কিতাপ থ'ব আপুনি মনতে ভাবিব মই অসমীয়া জানো নহয় অসমীয়াতে ঠিক আছোঁ আপোনাৰ ক্ষেত্ৰত একেই হ'ব আৰু আমাৰ বহুতৰে মনত চাবচোন ভ্ৰান্ত ধাৰণাত আমি হিন্দী ক'ব জানো নিচিনা লাগে কিন্তু আপুনি যেতিয়া এজন ভাল ফ্লুৱেণ্ট হিন্দী স্পীক যোনে কৰে
সাপোজ আপুনি যদি এজন গুচি যায় কোনোবা হিন্দী ভাষী আমাৰ অসমতে তেওঁলোকক আপুনি কেতিয়াবা কনভাৰচেশ্যন কৰিবচোন আপোনাৰ হিন্দীটো এনেকৈ তাক সুধিবচোন মোৰ হিন্দীটো কেনেকুৱা সি ক'ব আপোনাৰ হিন্দীটো টোটেলি ইমান ভাল নহয় মানে কৈছে আৰু সি বুজি পাব কিবা এটা বা কেতিয়াবা আমি কওঁতে চাবচোন হিন্দী ভাষী কোনোবা কোনো বুজিয়েই নাপায় তো তেনেকুৱা ধৰণৰ কথা আপুনি ডেইলি ক'ব লাগিব এতিয়া আপুনি এনেকুৱাও কৰিব পাৰে যে ইংলিছ আপুনি শিকি আহিলে বা পঢ়িলে আপুনি সামৰি থ'লে আপুনি এদিনো কোৱাই নাই এটা কথা চাওক আপুনি গাড়ী এখন ষ্টেৰিংডাল কেনেকৈ পকাব লাগে জানে গিয়াৰটো কেনেকৈ লগাব লাগে জানে ব্ৰেক কেনেকৈ মাৰিব লাগে জানে এক্সেলেটৰ ক্লাছ চব জানে কিন্তু আপুনি আজিলৈকে গাড়ীখন চলোৱাই নাই চলাবলৈ চেষ্টা কৰাই নাই আপোনাৰ মনত ভয় খাইছে মই গাড়ীখন চলাব গ'লে খুন্দা মাৰি দিম নে চব বেছিক্স বহুত মানুহে জানে বেছিক্স বহুত আপোনাক বহুত সৰু সৰু ল'ৰাই কৈ দিব আজিকালি কেনেকৈ বহিব লাগে এইটো ষ্ট্ৰেংটো কিন্তু আপুনি সেইটো বি প্ৰেক্টিকেল আপুনি চাওক আমি যেনেদৰে আপুনি পঢ়ি আছে ধৰি লওক কিবা এটা পঢ়িছে বা তাৰ কাৰণে আপুনি কিবা এটা চামাৰি লিখিব লাগে তেতিয়া আপোনাৰ প্ৰব্লেম আহে কিন্তু আপুনি পঢ়ি পিনি বুজি পাই যে অসমীয়াই যেতিয়া আমি সাৰাংশ লিখোঁ আপুনি পঢ়িবচোন অসমীয়া কিবা পেপাৰখনতে চাপ'জ আপুনি তাৰ এডিটৰিয়েলছটো পঢ়িলে কিন্তু আপুনি যদি পঢ়ি বুজিটো পাই গৈছোঁ আমাৰ এনেকুৱা লাগে আমি চব জানিয়ে গ'লোঁ কিন্তু আপুনি তাৰ এটা সাৰাংশ কেতিয়াবা লিখিব প্ৰব্লেমত পৰিব চ' একেই কথা আপুনি ইংলিছতো প্ৰব্লেম হয় ইংলিছত ৱৰ্ড ফৰ্মেশ্যন মেইন প্ৰব্লেম হয় ৱৰ্ড ফৰ্মেশ্যন আপুনি কেনেকৈ কৰিব চাওক প্ৰথমতে আপুনি এনেই যি টি লিখক আপোনাৰ মনত যি আহে লিখা ষ্টাৰ্ট কৰক যি আহে আপুনি লিখা ষ্টাৰ্ট কৰক তো লাহে লাহে দুদিনমান পিছত আপোনাৰ আৰু এটা কথা আমাৰ আৰু এটা প্ৰব্লেম আহিছে মই কৈ দিছোঁ একেলগে আমি মনতে ভাবোঁ ইংলিছ লিখিম কিন্তু দেখাম কাৰোবাকতো দেখাব লাগিব ন যে শুদ্ধ হৈছে নে ভুল হৈছে নে মোৰ হিচাপত ন আপুনি কাকো দেখাব যোৱা নাই আপুনি নিজে পঢ়ক নিজে আপুনি গম পাব ন কি লিখিছে কি নাই লিখা আপুনি ডেইলি কিবা লিখক ইউটিউবত আজিকালি ঢেৰ ভিডিঅ' আমিতো ইউটিউবটো ডেইলি এঘণ্টা হ'লেও চাওঁৱেই সকলোৱে চাওঁ এইটো একো লাজৰ কথা নহয় ডেইলি আমি কাৰণ 1 GB 2 GB ডাটা থাকে ডেইলি এনেইতো ৱেষ্ট নকৰোঁ চাবই লাগিব চ' আপুনি বেছি নালাগে ডেইলি 5 মিনিট চাওক ৰাজ্যসভা টিভি ইংলিছত নিউজ আহে আপুনি যদি আধা ঘণ্টা নিউজটো চাবলৈ আপুনি প্ৰব্লেমত পৰে বা আপোনাৰ ব'ৰ লাগিছে তাহাঁতি 1-1.5 মিনিটৰ হেডলাইনছ দি দিয়ে সেইটোকে আপুনি চাওক এটলিষ্ট কিবা এটাতো বুজি পাব আৰু তেনেকৈ আৰু এটা কাম কৰিব পাৰে আপুনি ইংলিছ আপুনি ৱৰ্ড শুনিলে সেই ৱৰ্ডটো কিনো কৈছে তাৰ কাৰণে এটা গুগল ট্ৰান্সলেট বুলি এটা এপ আছে আপুনি এপটো ডাউনলোড কৰিব পাৰে ডাউনলোড কৰিলে কি হ'ব তাত আপুনি সেই এক্সাক্ট লাইনটো মনত ৰাখিব কি কৈছে টাইপ কৰি তাত লিখি দিব আপুনিতো বুজি পাব তাত ছাপ'জ কিবা ৱৰ্ডছ এটা ক'লে আপুনি ৱৰ্ডছটো আপুনি মিনিংটো জানিব লাগে আপুনি তাত মাৰি চালে আৰু এটা কথা কওঁ গুগলতো আপুনি কিবা যদি ইংলিছ ৱৰ্ড আপুনি শিকিব বিচাৰে গুগলতো ডাইৰেক্ট ইংলিছ যি আপুনি ৱৰ্ডটো যিটো ৱৰ্ডৰ আপুনি মিনিং বিচাৰি ফুৰিছে সেই ৱৰ্ডটো ডাইৰেক্ট টাইপ কৰিলে ছেম তাৰ চিননিমছ আহি যায় চ' আপুনি তেনেকৈও বুজিব পাৰে কাৰণ একেটা ৱৰ্ডৰ বহুত মিনিং থাকে চ' আপুনি তেনেদৰে ইংলিছ কোৱা ষ্টাৰ্ট কৰিব পাৰে আপুনি এইটো ইমান ডাঙৰ ভয় খাব লগা কথা নহয় কাৰণ এটা চাওক নৰ্মেলি চাব গ'লে এটা লেংগুৱেজেই হয় ন আপুনি এটা লেংগুৱেজ কৈয়ে আছে তো এটা চাওক আৰু বহুতে আপোনাক ক'ব পাৰে আমি যে ইংলিছ আপুনি আপোনাৰ ফ্ল' নাহিব কেতিয়াও বা আপুনি আপোনাৰ ইংলিছটো এজ এ আমেৰিকান ইংলিছৰ যেনেকৈ আমেৰিকাৰ মানুহে ইংলিছ কয় আপোনাৰ ইংলিছটো ইমান ফ্ল' নাই চাওক আপুনি অসমত জন্ম লৈছে আপুনি এতিয়ালৈকে অসমতে আছে চ' আপুনি যদি কাইলৈ আমেৰিকা গৈ যায় আপোনাৰ ইংলিছৰ ফ্লুৱেঞ্চি তেনেকৈয়ে আহিব যেনেকৈ তাহাঁতৰ আহে তো আপুনি এতিয়া অসমত আছে ন আপোনাৰ ছাৰাউণ্ডিংছত যিমান মানুহ আছে চবেই অসমীয়াই কয় চ' আপুনি অবভিয়াছলি আপোনাৰ ইংলিছটো ইমানটো কেনেকৈ ডেভেলপ হ'ব তো আপুনি সেইটো কাৰণে ইমান টেনশ্যন ল'ব আপুনি আৰু এটা কাম কৰিব পাৰে আপোনাৰ ঘৰত যদি কোনোবা সৰু ল'ৰা ছোৱালী আছে বা আপোনাৰ যদি হাজবেণ্ড আছে বা কোনোবা আছে কাৰণ চাওক হাজবেণ্ডৰ আগত আপোনাৰ লাজ নালাগে বা আপুনি সৰু ল'ৰা ছোৱালী এটা মই ছাপ'জ আপোনাক এটা কথা কওঁ কোনোবা সৰু ল'ৰাৰ আগত আপুনি যদি ইংলিছ বকিও থাকে সি কিবা বুজি পাব জানো আৰু তাৰ পৰা আপুনি কিবা লাজ পাব জানো চ' আপুনি কোৱা ষ্টাৰ্ট কৰক কিহৰ কাৰণে আপুনি ৰখিছে ইংলিছ এটা প্ৰব্লেম নহয় প্ৰব্লেম আমি নিজেই হয় চ' আপুনি কোৱা ষ্টাৰ্ট কৰক আপুনি যেতিয়া কোৱা ষ্টাৰ্ট কৰিব ফ্লুৱেঞ্চি নিজে আহিব চ' মই আজি মোৰ ফালৰ পৰা মই যেনেদৰে ইংলিছ শিকিছিলোঁ মই যিমানখিনি বুজি পালোঁ কেনেদৰে শিকিব লাগে বা মোৰ যি প্ৰব্লেম হৈছিল মই আপোনালোকৰ মাজত যিমান পাৰিলোঁ শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব আৰু যদি আপুনি বিচাৰে আৰু কোনোবাই চাব বুলি তেন্তে শ্বেয়াৰো কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল